হেল্ল' গাইজ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুত দিন ভিডিঅ' দিয়া নাই আৰু কি কৰিমনো, সেইবাবে এটা সৰুকৈ ব্লগ এটা দিছোঁ আপোনালোকৰ আগলৈ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰি দিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু দেখিবলৈ পাইছে এইফালে আমাৰ ধাননি পথাৰ ধান পকিলেই, এয়া চাওক চাৰিওফালে ধান চাৰিওফালে। মোৰ গাহৰি ফাৰ্মৰ লগতে আৰু মোৰ অলপ চলপ হাঁহৰ ফাৰ্মো আছে। ফাৰ্ম বুলি নহয়, আচলতে সৰু সুৰাকৈ 50টামান হাঁহ আছে। এয়া চাওক, ইয়াত চৰি আছে আৰু সৌ আঁতৰত আছে। এনেকৈ ফাৰ্মিং কৰি আছোঁ। চাওক এইফালে ধান খেতিবোৰ আমাৰ এইফালে ভাল হৈছে বহুত। চাই যাওক ভিডিঅ'টো। গাইজ চাওক, গাইছে এই কলপাতখিনি লৈ লৈছোঁ, কলপাতখিনি গাহৰিক দিয়া হ'ব লৈ লৈছোঁ। আৰু আজিকালি মই দানা মই কেনেকৈ প্ৰস্তুত কৰি ঘৰুৱা পদ্ধতিত দি আছোঁ আপোনালোকে চাওক। এনেকৈ আছে, ইয়াত ভাত আছে, কলগছ আছে আৰু ভীমকল আছে, আৰু তাৰ বাদে একো নাই, কচু পাবলৈ নাই আমাৰ ফালে। এনেকৈ চলাই আছোঁ, এনেকৈ কম খৰচত, আৰু আপোনালোকেও এনেকৈ কম খৰচত চলাওক। বেছি টকা ইনভেষ্ট কৰি আজিকালি ইমান এটা লাভ নাই, সেইবাবে এনেকৈ চলাই থাকক। এইখিনি কলপাতখিনি লৈ যাম, এতিয়া তাত দিমগৈ। আহি পাই গ'লোহি, ভিডিঅ'টো চাই যাওক শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। ভিডিঅ'টোত ইমান এটা খাচ নাই যদিও চাই যাওক ভিডিঅ'টো, ভাল লাগিব। এয়া আহিলৈ গৰুজনী ইয়াত এৰাল দি থোৱা আছে। গাইছক এজনী মাকজনী, আৰু এনেকৈ কলপাত দি দিলোঁ দুপৰীয়া সময়ত। গাইছক পোৱালিখিনিৰ ক্ষেত্ৰত এটা প্ৰব্লেম পাইছোঁ। তেহেঁতি মানে লগালগ মানে হাগি তেহেঁতি লগালগ ফেনেকি দিয়ে। মানে আপোনালোকে যদিহে জানে কমেণ্ট কৰিব হওঁ কিয় এনেকুৱা কৰে। আগত এজনী গাহৰি আছিলে, সেই ক্ষেত্ৰত মাকজনী তেনেকুৱা নহয়। মাকজনীয়ে মানে য'তেই হাগিব তাই দুদিন তিনিদিনলৈকে গোবৰ চফা নকৰিলেও থাকিব একে জেগাতে। কিন্তু তেনেকুৱা নহয় এই পোৱালিখিনি, এই হাগিব লগালগ তেহেঁতি খচিব। কি কাৰণে কৰে আপোনালোকে গাইছ কমেণ্ট কৰি জনাব কি কাৰণে কৰে। মানে ইয়াৰ আগত এজনী আছিলে ডাঙৰজনী, তাইও তেনেকুৱা আছিলে। মানে তাই কি কৰে, তাই নিজৰ গোখিনি খচি দিয়ে, পূৰা খচি লগালগ, ৱেষ্টখিনি লগালগ তাই খচে। মানে এই তিনিটা পোৱালি ফিমেল পোৱালি আছে, ঘৰৰ কাৰণে ৰখা হৈছে। ড্ৰাই ফ্ৰুট মিক্স কৰি পাই আছে তেহেঁতি, কচু, কল আৰু তুঁহগুড়া, পলিচ আৰু তেহেঁতৰ যোনটো ড্ৰাই ফ্ৰুট, অলপ অলপ তেনেকৈ মিক্স কৰি ভাত দি মেলি তেনেকৈ ৰাখি আছোঁ তেহেঁতক। কম খৰচত ডাঙৰ কৰিছোঁ। আৰু মাকজনী চাওক, মাকজনীৰ স্বাস্থ্যটো উঠিলে অলৰেডি, এতিয়া তাইক কৰ্চ দিব পৰা হৈ গৈছে আৰু অহা মাহত চাগে তাইক কৰ্চ দিয়াম। চাওক আৰু নেক্সট ভিডিঅ' এখন ফাৰ্মৰ ওপৰত আহি আছে। ভিডিঅ'টো ইমানখিনি আছিল, যদি ভাল লাগিলে এটা লাইক কৰি দিব, আৰু মোৰ যদি চেনেলটোত কোনোবা নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থওক। আৰু মোৰ চেনেলটো অতি সোনকালেই 1000 ছাবস্ক্ৰাইবাৰ হ'বলৈ গৈ আছে, প্লিজ চেনেলটোৰ লগত জড়িত হৈ থাকক, ছাবস্ক্ৰাইবটো কৰি ৰাখক আৰু মোৰ লগত জড়িত হৈ থাকক। বাই বাই, ইমানেই আছিল ভিডিঅ'টো, সৰু এটা ভিডিঅ' আছিল। ধন্যবাদ শেষলৈকে চোৱাৰ বাবে। বাই বাই।